সোণাৰীত দিনক দিনে বৃদ্ধি পাই আহিছে হাতীৰ উপদ্ৰৱ। বনৰীয়া হাতীয়ে সোণাৰীৰ গোৱাল পথাৰত নিশা ভাঙি লণ্ডভণ্ড কৰিলে দৰিদ্ৰ শ্ৰমিকৰ বাসগৃহ। গছ গছনি ভাঙি তহিলং কৰাৰ লগতে খাই শেষ কৰিলে চাউল। প্ৰথমতেই ৰক্ষা পৰিল পৰিয়ালটোৰ লোক। অভয়াপুৰ বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্য হস্তীয়ে ভাঙি চুৰমাৰ কৰে মোহন গোৱালাৰ ঘৰ, তছনছ কৰিলে সা সামগ্ৰী। নিশা বাৰম্বাৰ বন বিভাগৰ লোকক খবৰ দিয়াৰ পিছতো বিভিন্ন অজুহাত দেখুওৱাৰ পৰিণতিত বাসগৃহ লণ্ডভণ্ড কৰে হাতীৰ দলটোৱে। সাংবাদিকৰ ওচৰত বন বিষয়াৰ নিজ মুখে স্বীকাৰোক্তি কৰে যে বন বিভাগৰ নাফুক খেৰবাৰী কাৰ্যালয়ত হাতী খেদাবলৈ নাই কোনো সঁজুলি। চৰকাৰ তথা বন বিভাগৰ সহায় বিচাৰিছে ভুক্তভোগী দৰিদ্ৰ পৰিয়ালটোৱে। তিনিটা বজাত ৰাতি ডাঙৰীয়া আহি আমাৰ ঘৰ ভাঙিছে, বাৰটা আহিছিলে। তাৰপাছত নাৰিকল গছ, তামোল গছ আৰু ঘৰৰ বস্তু পাতি চব ভাঙিহে। এতিয়া আমাৰ খোৱা ধোৱা বনাবলৈ খাবলৈ বি উপায় নাই। বাৰে বাৰে কাগজ পত্ৰ দি থাকোঁ, এবাৰ তিনিবাৰ হ'ল, কিন্তু একো সুবিধা নাই। তিনিটা বজাত ফোন কৰিছোঁ, ফৰেষ্টাৰক জনাইছোঁ, এতিয়ালৈকে অহাই নাই। ঘৰ ওচৰতে এতিয়া ডাঙৰি আছেই। আমাকতো দুখীয়া মানুহে আমাকতো কিবা এটা সুবিধা দিব লাগে বা আহি চাব লাগে, তেহেঁতি নাহে। আমি দিনটো গোটেই দুখ কৰোঁ, কাম কৰোঁ, দুখীয়া মানুহ, নিশা আহি শুওঁ। এনেকৈ যদি হৈ থাকিলোঁ তাই আমি কেনেকৈ ইয়াত থাকিম, কি খাম? আমি এতিয়ালৈকে ভাত পানী খোৱা নাই, ক'ত ক'ত বনাম, ক'ত খাম? চাউল পাত সব জিটি নষ্ট কৰিছে, বস্তু পাতি নষ্ট কৰিছে, কাপোৰ কানি কমল চমল সব। কি নাম ঘৰত? ঘৰৰ মোহন গোৱালা। আমাৰ তেনেকৈ হাতিয়াৰ নাই ইয়াত, হাতী খেদা আৰু ষ্টাফো নাই। আৰু গতিকে এটা কথা, কি ৰেঞ্জৰ পৰাই এইখিনি মেইনটেইন কৰে মানে। এইখন কি হয়, কোনখন খেৰবাৰী বিট? ইয়াত কেইজন আছে? ছজন আছোঁ। ছজন আছে, একো সা সঁজুলি নাই আপোনালোকৰ? তেনেকৈ নাই ইয়াত হাতী খেদা কোনো। এইটো বিভাগটো, এইটো আমি জংঘলৰ ডিউটি। জংঘলৰ ডিউটি হয়, অভাৱ ৰিজাৰ্ভৰ আমি যিখিনি হেৰি কৰিব লাগে, ডিউটি কৰিব লাগে, সেইখিনি কৰি থাকোঁ মানে। আপোনালোক সঁজুলিখিনি আপোনালোক দিলে আপোনালোকে এই হেৰি কামটো পাৰিম পাৰিম। আৰু ষ্টাফো লাগিব অলপ সৰহকৈ। কি কি সঁজুলি লাগে? আমাৰ হাতিয়াৰ লাগিব। হাতিয়াৰ দিয়া নাই আপোনালোক, সেই গতিকে অসুবিধা হয় কিছুমান ক্ষেত্ৰত আহিবলৈ। সোণাৰীৰ পৰা মৃত্যুঞ্জয় দাসৰ ৰিপৰ্ট, মাইনুচেনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্বৰুম, ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বস জে বি এল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।